নমস্কাৰ পোন প্ৰথমবাৰৰ বাবে মোৰ বিভাগীয় পোছাক আৰু পৰিচয়ে আপোনালোকৰ মাজলৈ আহিছোঁ আজি 23 জুলাই তৃতীয় অসম আৰক্ষী বাহিনীৰ 61 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ উপলক্ষে মোৰ বাহিনীৰ সকলো শ্ৰদ্ধাৰ বিষয়ববীয়া আৰু কৰ্মচাৰীবৃন্দলৈ মোৰ শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে সমূহ অসমবাসী ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ বিগত বৰ্ষবোৰৰ দৰে অনাগত দিনবোৰতো এই বাহিনীটোৱে নিৰাপত্তা আইন শৃংখলাজনিত পৰিস্থিতি মোকাবিলা কৰাৰ ক্ষেত্ৰত জনহিত জনসেৱাৰ্থে এই মূল মন্ত্ৰৰে দীক্ষিত হৈ ৰাইজৰ নিৰাপত্তাৰ ক্ষেত্ৰত অধিক কৰ্মদক্ষতাৰে অধিক কৰ্মনিষ্ঠাৰে সেৱা আগবঢ়াব পাৰে আপোনালোকে বোধ কৰোঁ এই কথা অনুভৱ কৰে অপৰাধ আৰু অপৰাধীৰ পৃথিৱীখনৰ সৈতে জড়িত থাকি এজন আৰক্ষী স্বাভাৱিকতে সাধাৰণ লোকতকৈ পৃথক হৈ পৰে কিন্তু এই কথা পাহৰি যোৱা অনুচিত যে এজন আৰক্ষীৰো এটা সাংস্কৃতিক মন থাকিব পাৰে বিগত প্ৰতিষ্ঠা দিৱসৰ উপলক্ষত অনুষ্ঠিত সাংস্কৃতিক অনুষ্ঠানত মুখ্য কাৰ্যালয়ত ময়ো বিভিন্ন গীত মাত পৰিৱেশন কৰিছিলোঁ এই বৰ্ষত মই প্ৰতিষ্ঠা দিৱসৰ মূল কাৰ্যসূচীত থাকিব নোৱাৰিলোঁ বৰ্তমান মই সীমান্তৰ নিৰীক্ষণ চাউনীত কৰ্তব্যৰত অৱস্থাত আছোঁ যদিও আজি প্ৰতিষ্ঠা দিৱসৰ উপলক্ষে এটি গীতেৰে মোৰ বিভাগীয় আমাৰ বাহিনীৰ সমূহ বিষয়ববীয়া আৰু কৰ্মচাৰীবৃন্দলৈ মোৰ সেৱা আৰু শুভেচ্ছা জনাইছোঁ যাতে এই গীতটোৱে আমাৰ প্ৰতিজন কৰ্মচাৰীক অধিক কৰ্মদক্ষতাৰে ৰাইজৰ স্বাৰ্থত ৰাইজৰ পক্ষত সেৱা আগবঢ়াবলৈ কৰ্মোদ্যম কৰি তোলে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি কালজয়ী গীত পৰিৱেশন কৰিবলৈ আগবাঢ়িছোঁ আহ আহ ওলাই আহ সজাগ জনতা আহ আহ ওলাই আহ পোহৰ আনোতা ৰামৰে দেখতে থকা ৰাৱণ বধূতে যাই যদি যা জীৱনটো যা সমুখৰে সেনাপতি থমকি জিৰালে কিনো হ'ব হেনানীয়ে ভাবিলে কমিলে কলা কাকতি ফৰি নাখুগৈ আহ ও আহ আহ ওলাই আহ সজাগ জনতা আহ আহ ওলাই আহ পোহৰ আনোতা ৰামৰে দেখতে থকা ৰাৱণ বধূতে যাই যদি যা জীৱনটো যা জনতাৰে কলা কাকতি ফৰি নাখুগৈ আহ ও আহ আহ ওলাই আহ সজাগ জনতা আহ আহ ওলাই আহ পোহৰ আনোতা ৰামৰে দেখতে থকা ৰাৱণ বধূতে যাই যদি যা জীৱনটো যা ধন্যবাদ এইবাৰ আপোনালোকলৈ এটা আমোদজনক প্ৰেয়দী গীত লৈ আহিছোঁ যিটো গীত মই প্ৰশিক্ষণৰত অৱস্থাত ৰচনা কৰিছিলোঁ আপোনালোকে হয়তো জানে প্ৰশিক্ষণৰত অৱস্থাত এজন আৰক্ষী যথেষ্ট কষ্ট হয় নিশালৈ অৱসাদ নামি আহে গতিকে সেই অৱসাদ মুহূৰ্তবোৰ পাৰ কৰিবৰ বাবে এই গীতটি মই ৰচনা কৰিছিলোঁ জুবিন দাৰ যন্ত্ৰগীতটিৰ এটি প্ৰেয়দী গতিকে বৰ্তমান প্ৰশিক্ষণৰত অৱস্থাত থকা আৰক্ষী বন্ধুসকললৈ মোৰ এই গীতটি আগবঢ়াইছোঁ আশা কৰোঁ এই গীতটোৱে তেওঁলোকৰো অৱসাদবোৰ দূৰ কৰিব গতিকে এবাৰ গীতটি আগবঢ়াব বিচাৰিছোঁ ৰাতিপুৱা শুই উঠি কাঞ্জাদিলৈ যাবৰে হয় গধুৰ গধুৰ ৰাইফলৰ বোজা কঢ়িয়াওঁতেই যায় দিন দূৰলৈ ব্ৰাছ কৰি দাড়ি কাটি বাথৰুমতি অহওঁ শাৰী পাতি ইনষ্ট্ৰাক্টৰৰ হুইচেল শুনি ল'ৰা ধপৰাত হয় দৌৰা দৌৰি আমি যেন ৰিকু ৰিকু আমি যেন ৰিকু ৰিকু পিটি কৰি প্ৰেত কৰি ভাগৰত হৰে মাত নুঠে ভদি ৰাইফলৰ খোলা জোৰাত ইনষ্ট্ৰাক্টৰৰ লাঠি আমাৰ পিঠি 8 বজাত ব্ৰেকফাষ্টত লুচি পুৰি আৰু মটৰ ভাজি
আগত খোৱা তনা জোৰা পুৱানো পুৱাত হয় সতাহতি এয়া যেন দ কৰম তাল কৰম তাল এয়া যেন তেজ কৰম তাল কৰম তাল ধন্যবাদ জয় হিন্দ